নমস্কার নিউজ এইটিন অসম নর্থ ইষ্টৰ এই ডিজিটেল সংস্কৰণ লোকেল এইটিনত আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। ৰাতিপুৱা একাপ চাহ আৰু এটা বাতৰি কাকত, এটা আমাৰ এটা নিত্য প্ৰয়োজনীয় এটা কাম। আৰু চাহ এনেকুৱা এটা খোৱা বস্তু, আচলতে সকলোৱে ভাল পায় চাহ খায়। আৰু আমি যেতিয়া ৰাতিপুৱা যেতিয়া উঠোঁ, তাৰ আগতে বা আমি ৰাতিপুৱাৰ পৰাই শিলচৰ চহৰ বা যিকোনো চহৰ বা যিকোনো অঞ্চলৰ বহু ব্যৱসায়ীয়ে তেওঁলোকৰ ব্যৱসায় আৰম্ভ কৰি দিয়ে। তেনেকুৱা এটা এজন ব্যৱসায়ী মোৰ নজৰত পৰিছে, ছোৱালীজনী বা এজন যুৱতীও বিভিন্ন ধৰণৰ তেওঁলোকে ব্যৱসায় কৰিব পাৰে। এতিয়ালৈকে আমি সৰ্বত্ৰ দেখিবলৈ পাইছোঁ বিভিন্ন অফিচ কাৰ্যালয়ত তেওঁলোকে কাম কৰিছে, তেওঁলোকে বিভিন্ন ব্যৱসায় কৰিছে। মোৰ নজৰত এখন বাইদেউ কৰিছে, তেওঁ চাহ বিক্ৰী কৰি আছে জানিগঞ্জত। আপোনালোকে মোৰ পিছফালে দেখিবলৈ পাৰিব সেই বাইদেউজনী কেনেকৈ তেওঁ এই চাহৰ দোকান আৰম্ভ কৰিছে, কেতিয়া ৰাতিপুৱা কেইটাৰ পৰা তেওঁ চাহ আচলতে বিক্ৰী কৰিবলৈ আহে, কেনেধৰণৰ তেওঁ চাহ বনায় আজি সকলো আমি জানিম। আৰু আপুনি শিলচৰ বা যিকোনো ঠাইৰ পৰা যদি শিলচৰত যদি চাহ খাব বিচাৰে, ৰাতিপুৱা একাপ চাহ যদি ল'ব বিচাৰে, তেন্তে সেই জানিগঞ্জত সেই দোকানখন আছে, আপোনালোকে সেই চাহৰ জুতি ল'ব পাৰিব। আৰু লগে লগে সেই বাজনী কেনেকৈ তেওঁ এই চাহৰ দোকান আৰম্ভ কৰিছে আজি আমি সকলো জানিম, চাই থাকিম। দিদি, সবসে পেলে জানা চাহেঙ্গে আপ সুবহ কিতনে বাজে ইয়াপে আতি হ্যাঁ? পাঁচ বাজে। আপকা নাম? সঙ্গীতা। আর আপ আপকে ইয়াপে কিয়া কিয়া চায় মিলতা হ্যায়? সিফ দুধ কা লাল চায় ভি মিলতা হ্যায়, এলাইচি ভি আপনে ডালা থা, মেনে একবার দেখা থা, এলাইচি ওয়ালা চায়। বিজনেস আপকে ঘর মে কন কন হ্যায়? মম্মি হ্যায়, পাপা ভি নেই হ্যায়, দো সাল হুয়া হ্যায়, পাপা গুজরা হুয়া হ্যায়। আচ্ছা, ভাই হ্যায়, বহন হ্যায়। अच्छा, रोज बेच लेती है? हो जाता है 100-150। 100-150 से 10 रुपए का है? हाँ, 10 से 5 रुपए।